আমি এনেকৈ চাওঁ আপোনালোকক দেখুৱাব চেষ্টা কৰিম। এতিয়া আমি আছোঁ ইয়াত ট্ৰেইনত বহি আছোঁ বা লগত আহিছোঁ, এতিয়া জাৰ্ণিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। ট্ৰেইনত কেনেকুৱা লাগে গৈ আশা কৰোঁ ভিডিঅ'টো শ্বেয়াৰ কৰোঁ। এয়া হৈছে গুৱাহাটী ষ্টেচন, আমি ট্ৰেইনত উঠিলোঁ বাৰু। এফালে বা বহি আছে আৰু এইফালে আৰু বেলেগ মানুহ আছে, আৰু এতিয়া মানে ট্ৰেইনখন খালী হৈছে আৰু উঠিব আৰু মানুহবিলাক। ৰাতিপুৱা ট্ৰেইন যিহেতু সেইকাৰণে মানুহ মানে অলপ কম আছে, আৰু আমি দেখুৱাই যাম আপোনালোকক কি কি জেগা পাওঁ। আৰু আমি ট্ৰেইনত এনেকৈ বহিলোঁ এতিয়া, আৰু এজন এজনকৈ মানুহ ট্ৰেইনত এনেকৈ উঠিছেহি। আৰু সাতটা বজাতে আছিলে ট্ৰেইনখন ৰাতিপুৱা, সেইকাৰণে মানুহবোৰ লাহে লাহে উঠিছেহি আৰু। আৰু এনেকৈ ট্ৰেইনত বেপাৰীবোৰ আহে আপোনালোকেতো জানেই। যোৰহাটলৈ মিনিমাম 6 hours to 6.5 hours লাগিয়ে যায়, মানে 6 ঘণ্টাৰ পৰা 7 ঘণ্টা লাগি যায় আৰু। আৰু বেপাৰী চেপাৰীবোৰ এনেকৈ আহি থকা যায়, আৰু যিহেতু বহুত টাইম এনেকৈ একে ঠাইতে বহি থাকিবলগীয়া হয়, সেইকাৰণে অলপ ব'ৰ লাগে। তাৰপিছত উইণ্ড' ভিউটো চালে ভালো লাগি যায় অলপ টাইম, টোপনি লাগে, তাৰপিছত তেনেকুৱা কিবাকিবি হয় আৰু। আপোনালোকে ট্ৰেইনত জাৰ্ণি কৰিছেনে বাৰু জনাবচোন কমেণ্ট কৰি। আচলতে মানুহৰ জীৱনটো গৈ থকা এখন ট্ৰেইনৰ নিচিনা হয় বুলি ভাবোঁ মই, মানে ট্ৰেইনখনৰ যেনেকুৱা যেনেকৈ চ'ৰ্চ টু ডেষ্টিনেশ্যন এটা মানে নিৰ্দিষ্ট এটা লক্ষ্য থাকে যে এইটো ষ্টেচনত গৈ এটা সময়ত উপনীত হ'ব, ঠিক তেনেদৰে মানে মানুহৰ জীৱনটোৰো এটা জীৱনত এটা লক্ষ্য থাকে আৰু সেই লক্ষ্যত উপনীত হ'বলৈ পূৰা জীৱনটো মানে চলি গৈ থাকে, তেনেকৈ ট্ৰেইনখন চলি গৈ থাকে। আৰু সেই মাজৰ সময়খিনিতে ছাপ'জ ট্ৰেইনখন গৈ আছে, তাৰ মাজতে কিবা কেতিয়াবা এক্সিডেণ্ট বা কিবা তেনেকুৱা হ'লেও সেই এক্সিডেণ্টৰ পৰা পুনৰ ভাল হৈ পেলাই আকৌ যাবলৈ আৰম্ভ হয়, সেই যাত্ৰা আৰম্ভ হয়। ঠিক তেনেদৰে মানুহৰ জীৱনতো মানে ছাকচেছ বা ফেইলিয়াৰ থাকিব পাৰে, সেইবুলি আৰু ফেইলিয়াৰ হ'ল বুলি যে জীৱনটোত মানে হাৰ্ডৱৰ্ক কৰিবলৈ যে বাদ দিব তেনেকুৱা নহয়। আচলতে আমি সকলোৱে সকলো টাইমতে মানে সদায় ভালদৰে কামবোৰ কৰি যাব লাগে আচলতে নিজৰ লক্ষ্যত উপনীত হ'বলৈ। আৰু এনেদৰে জাৰ্ণি কৰি কৰি আহিলোঁ, মাজতে টোপনিও গ'লোঁ অলপ, আৰু এতিয়া অলপ চাহ খাব লৈছোঁ এনেকৈ, ভালো লাগে পিছে এনেকৈ খাই। আৰু গুৱাহাটীৰ পৰা যোৰহাটলৈ যাওঁতে টোটেল 54টা ইণ্টাৰমিডিয়েট ষ্টেচনছ আছে বুলি কয়, কিন্তু মই একচুৱেলি নিজে কাউণ্ট কৰা নাই আচলতে। একৰ্ডিং টু গুগল মই কৈ আছোঁ যে 54টা ইণ্টাৰমিডিয়েট ষ্টেচনছ আছে বুলি, আৰু টোটেল ডিষ্টেঞ্চটো হৈছে আপোনাৰ 374 কিলোমিটাৰ। তো মিনিমাম 6 hours to 7 hours তো লাগি যায় আৰু। ট্ৰেইন অনুযায়ী বেলেগ বেলেগ হয় আচলতে ডিউৰেশ্যনটো, কিছুমান ট্ৰেইন লাইক পেছেঞ্জাৰ ট্ৰেইনবোৰ ৰখাই ৰখাই যায় তো তাতে টাইম বেছিকৈ লাগে, আৰু যোনবোৰ ট্ৰেইন স্পীডত যায় ছাপ'জ ৰাজধানী এক্সপ্ৰেছ এইবোৰ ট্ৰেইনত গ'লে মানে টাইমটো অলপ কম লাগে। আৰু এখন ডিষ্ট্ৰিক্টৰ পৰা সিখন ডিষ্ট্ৰিক্টলৈ অকণমান গ'লেই আমি ধুনীয়া ধুনীয়া জেগা দেখিবলৈ পাম, সদায় দেখি থকা মানুহবোৰৰ কাৰণে ধুনীয়া নহ'ব পাৰে, কিন্তু মানে বহুত দিনৰ পিছত এনেকৈ ধুনীয়া প্লেচ দেখিলে বহুত ভাল লাগি যায় আচলতে। চাওক টি গাৰ্ডেন, জাষ্ট ৱাও। এতিয়া আমি আমাৰ গাঁৱত খোজকাঢ়ি আহি আছোঁ, এতিয়া গাড়ীখন আহি পেলানি এইফালে বা আহি আছে, আৰু এইখন হৈছে আমাৰ গাঁও, আৰু এইখন হৈছে মই পঢ়া স্কুলখন যোনখনত মই এল পি স্কুল পঢ়িছিলোঁ, আৰু এইখন হৈছে মই পঢ়া স্কুলখন। এতিয়া ভিতৰলৈ নাযাওঁগৈ আৰু, স্কুলখন গেটখন মৰা আছে, গেটখন তলা মৰা আছে, এয়া এতিয়া নাযাওঁ। এইখন হৈছে মোৰ স্কুলখন য'ত মই পঢ়িছিলোঁ, এইখন হৈছে অংগনবাদীখন, আৰু এইখন হৈছে ক্লাছ ওৱানৰ পৰা পঢ়িছিলোঁ এল পি স্কুলখন, ইয়াতে দুইখন একেলগে। আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰোঁ, ভিডিঅ'টো যদি চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব।